এইবাৰ গুৱাহাটীৰ কাষতেই গঠন হ'ল। ধৰখনৰ বলি হ'ল চাকৰি বিচাৰি অহা যুৱতী। নিৰ্জন পাহাৰত লৈ গৈ ধৰখন। ধৰখনকাৰী এতিয়াও পলাতক। এই যুৱতীগৰাকী ধৰখনৰ বলি হ'ল। উত্তৰ গুৱাহাটী আৰক্ষীয়ে ইতিমধ্যে যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত এটা গোচৰ ৰুজু কৰিছে। এটা চিপছ কোম্পানীত চাকৰি বিচাৰি আহিছিল যুৱতীগৰাকী। উত্তৰ গুৱাহাটীৰ দৰঙৰ ওপৰত বাইকত অহা যুৱকে ধৰে যুৱতী। যুৱতীক লৈ যোৱা হয় পাহাৰৰ ওপৰত। দিন দুপৰতে সংঘটিত হয় এই ঘটনা। পাহাৰত যুৱতীক গণধৰ্ষণ। আৰক্ষীয়ে উদ্ধাৰ কৰে যুৱতীক। ল'ৰাক চিনি পাইছে ল'ৰাকেইটা তেওঁ কিবা বেয়া হেৰি কৰিছে নেকি গাত হাত দিছে নেকি বেয়া কাম কৰিছে ল'ৰাকেইটাক চিনি পোৱা নহ'ল কেতিয়া দিনত আছিলে ৰাতি দুটা বজাত আহিছিলোঁ কালি দিনৰ দুটা বজাত তুমি পুলিচক কালিয়ে জনোৱা নাই কালি মই ৰাতি পুলিচক লগ পাইছোঁ কালি ৰাতি লগ পাইছে কালি জনাইছে ইতিমধ্যে উত্তৰ গুৱাহাটীৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কিন্তু আৰক্ষীৰ ফালৰ পৰা মুখ খুলিব এতিয়াও বিচৰা হোৱা নাই কৌশিক দাস আসাম টক আমিন দাস